Everyone, actually the morning होने का ना दुपहरिया हल 12টা 12:30 बजिले और मैं राती बा हुनकाले दिलो काली आमी आहुते राती हो गल आमी गसलु सुनारी सो राती आहुते राती आहिलो आमी तकने অলপ লেট হৈ গল তাৰ পিছত আহি খানা বনালো খালো আৰু শুই থাকিলো আৰু এতিয়া মই ৰাতিপুৱা সোনকালে উঠি পেলাই মই কেলেকি ইনাখন বৰষুণ দিছিলে তাৰ আগদিনাখন বৰ বতাহ ধুমাইছিলে মই ইনাখন ব্লগ নকৰিলো বিকজ ইনাখন বহুত বেছি বতাহ ধুমা আহিছিলে তো মোৰ ধবিঘাট ৰেডি হৈ গ'ল মই কাপোৰ কানি ধুই ল'লো তাৰপিছত এতিয়া মই যাব লৈছো বৰদবি অলপ কাম আছে লগ পাম আপোনালোকক ধবিঘাট ইজ ৰেডি গোটেইখিনি কাপোৰ ধুই লোৱা হ'ল আৰু বতৰটো বৰ মানে কি কয় বতৰটো বৰ এটা মানে টেকেন ফৰ গ্ৰান্টেড ল'ব নোৱাৰে যিকোনো সময়তে বৰষুণ আহিব পাৰে মই বৰ খৰধৰকৈ কামখিনি কৰিলোঁ দুপৰীয়া ভাতো বনাইলোঁ খায়ো ল'লোঁ খাই মই লৈ পেলাই এতিয়া ওলাইছোঁ যাবলৈ কাৰণে আৰু তজক এতিয়া অকণমান সময় কাৰণে ফুৰাবলৈ গৈছে তাৰপিছত আমি ডাইৰেক্ট যাম আৰু কি ক'ম এতিয়া টাইম হৈছে আপোনাৰ 12:30 12:30 হৈ গ'ল গুজৰাট আজি সোনকালে ডিউটি যাম বুলি কৈছে কেলেকি এই দুদিনৰ পৰা ছুটি লৈ আছিলে আমি অকল ঘূৰা ফুৰাতে টাইমটো পাৰ হৈ গ'ল চ' এতিয়া আকৌ বেক টু ৱৰ্ক বতৰটো কিন্তু ডাৱৰখিনিহে ইফালে আপুনি দেখিছে নাই দেখা এখন জুম কৰি ৰাখিছোঁ এইডোখৰ কোলা ডাৱৰ ঘেৰি আছে তো যিকোনো সময়তে বৰষুণ দিব পাৰি এইফালে কোলা ডাৱৰ আছে বগাৰ মাজত কোলা ডাৱৰ আৰু পৰহি মানে কালি নহয় পৰহি এনেকুৱা হৈ গ'ল যে কি ক'ম আপোনালোকক এনেকুৱা বেয়া আমি তুফানত সোমাই পৰিলোঁ ৰাতিলৈকে আমি সেই ৰখি আছোঁ এখন চালি তলত মই জান আৰু তজু ইমানে বেয়া অৱস্থা হ'ল আমাৰ সেইদিনাখন মই বহুত বেয়া ভয় খালোঁ ৰাতি আফটাৰ 11:30 এপ্ৰক্সিমেটলি 12 o'clockলৈকে আমি ৰাস্তাতে ৰখি আছোঁ আৰু এনেকুৱা বেয়া তুফান আহিছে মানে আপোনালোকক মই বুজাব নোৱাৰোঁ মই সেইটো সময়ত কান্দি গ'লোঁ ইমানেই মোক ভয় লাগিছে তো সেইটো কাৰণে সেইদিনাখনৰ বৰষুণটো মানে বতাহ বৰষুণটো আহিছিলে আৰু এনেকুৱাকৈ আহিছিলে মানে ৰোৱাই নাই যে অলপ সময় ৰৈ দিব তেতিয়া আমি ওলাই যাম নাই আমি সেনেকৈ বৰষুণত তিতি যিকোনো উপায় ঘৰ আহি পালোঁ সেইদিনাখন আমাৰ কাৰণে বহুত ডাঙৰ দিন আছিলে মানে ভয় লগা দিন আছিলে এইটো কেতিয়াও এনেকুৱা মানে বতাহ ধুমুহা নাই দেখা জলিয়া যে তুমি লগাবা মহাৰাজ নাহে বানপানী আমি বানপানীতে সোমাই গ'লোগে ভৰি চৰিছে ইমান লেতেৰা লাগিছে আকৌ আহিব নেকি বৰষুণ মোক এনেকুৱাহে লাগিছে लेकिन लगता है बारिश आएगा अभी मौसम तो अच्छा लग रहा है बट आई थिंक बारिश will come মই আহি পালোঁ এতিয়া ঘৰ দুলীয়াজন আহি পালোঁ বৰদৈৰ পৰা আৰু তজক লৈ পেলাই মই আহি গ'লোঁ স্কুটি চলাইছোঁ কাৰণে মই ভিডিঅ' ৰেকৰ্ড কৰিব নোৱাৰিলোঁ আৰু বতৰটো বৰ বেয়া আৰু কি হৈছে এতিয়া আকৌ বৰষুণ আহিব কেলেকি পূৰা বিজুলী মাৰিছে মই আধা ৰাস্তাতে বিজুলী পালোঁৱে মই কি হৈ গ'ল আজিও সেই পৰহি নিচিনা অৱস্থাটো হ'ব নেকি বোলো যেনেকৈ আহিছিলে মানে বতাহ ধুমুহা মই বৰ বেয়া ভয় খাইছিলোঁ পৰহি দিনা চ' যেনে তেনে ভালে কুশলে আহি পালোঁ ঘৰ এতিয়া মই চেঞ্জ কৰিলোঁ তাৰপিছত অলপ দেৰি ৰেষ্ট কৰি পেলাই মই খানা বনাম চাই দিব মোৰ ব্লগটো ইফালে খানা বনিছে তজ আৰু এইফালে মই কুকাৰ পাতি ল'লোঁ আৰু ইয়াত বনাম মই এতিয়া মটন তেল নাছিলে চব পটাপট মই তেল ভৰাই ল'লোঁ বটলটো অকণমান লেতেৰা হৈ গৈছে নেকি আটা পৰিলে আৰু মই দেখাইছোঁ তজ এইটো আমাৰ তজ শুই আছে তাৰ মুখখন কি হৈছে আল্লাই জানে আৰু এই গোটেই ঘাঁহখিনি ভালেই হোৱা নাই আৰু এতিয়া টাইম হৈছে আপোনাৰ 9:30 হ'ব আৰু মই পটাপট তজৰ খানা পাতি লৈছোঁ আৰু এতিয়া মই বনাম মটন আৰু শিৱসাগৰৰ পৰা অহাৰ পিছত আজি ইমান দেৰি মই কৰিশ্মাৰ লগত আকৌ কথা পাতিলোঁ 1 ঘণ্টামান কথা পাতিলোঁ আৰু এতিয়া ৰেডি হৈছোঁ খানা বনাবৰ কাৰণে আৰু কৰিশ্মা খানা খাই ল'লে চাগে নহয় তাই বনাই আছিলে মই কথা পাতি থাকোঁতে এতিয়া সিহঁতি খাব লৈছে চ' চাই থাকোঁ মোৰ ব্লগটো মই এতিয়া কি বনাওঁ কি নকৰোঁ চাই থাকিব কাটি মই কান্দি গৈছোঁ এইখিনি মই কাটি আছোঁ পিঁয়াজ গ'ল এইখিনি আৰু মোৰ চকুত পানী বৈ গৈছে ইমানেই কান্দিছোঁ নহয় পিঁয়াজ কাটি কি ক'ব মানে আৰু এতিয়া হৈ গ'ল মটনখিনি হৈ গ'ল আৰু টাইম হৈছে এতিয়া আপোনাৰ 10:15 আৰু অলপ দেৰি পিছতে জান আহিব আৰু মই তজক দেখাইছোঁ ৰ'ব আৰু এইটো হৈ গ'ল আমাৰ তজ ভাত চাত খাই শুই আছে আৰু এইখিনি কাপোৰ মই আজি ধুলোঁ আৰু এইখিনি এতিয়া মই জাপিব লাগিব বহি পেলাই
দিবা আৰু তজ লাগি গ'ল খেলিবৰ কাৰণে অথনি এবাৰ শুই আছিলে কিন্তু জানক দেখি পুৰা এক্সাইটেড হৈ গ'ল ভাগো আজি মই তাক ভাতৰ লগত মিলাই দৰৱ খোৱালোঁ মনে মনে নহ'লে নাখায় নহয় দৰৱ আজি ৰাতিপুৱা বহুত জিদ কৰিছিলে সি খাবলৈ কাৰণে অথনিৰ পৰা শুই আছিলে সেইফালে দৰ্জাত সেইফালে গলু ৰখি আছে হপায় নানিবা তাক নহ'লে সি ঢুকিব জান বা অলপ দেৰি খেলিব আৰু ভাগৰি যাবই Choose it, don't lose it, don't let confuse it. Only then you'll be God.